নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, মই আজি অন্য এটা ৰেচিপি ভিডিঅ' লৈ আহিছোঁ। আৰু মই কি ভিডিঅ' লৈ আহিছোঁ আহকচোন, ভিডিঅ'টোৰ ফালে সোমাই যাওঁ। মই কেনেকৈ বনাইছোঁ। এইফালে মই এটা কোমোৰা মিহি মিহিকৈ পাতল পাতলকৈ কাটি লৈছোঁ। আৰু কোমোৰাটো একদম কোমলীয়া হয়। এয়া দেখিছেনে, মই আজি বৰ বনাম কোমোৰা, সেইকাৰণে মই গোটেইখিনি মিহি মিহিকৈ কাটি লৈছোঁ। এইফালে মই লৈ লৈছোঁ বেচন, পিঠাগুড়ি আৰু এইফালে মছলা লৈ লৈছোঁ। নিমখ লৈছোঁ, তাৰপিছত ৰেড চিলি লৈছোঁ, জিৰা পাউডাৰ লৈছোঁ, হালধি লৈছোঁ আৰু অলপমান জিৰা লৈছোঁ। তাৰপিছত এতিয়া মই বেচনখিনি এটা বাতিত ঢালি লৈছোঁ। এনেধৰণে যদি বৰটো বনাই বহুত ধুনীয়া লাগে খাবলৈ আৰু বহুত দেৰিলৈকে মচমচীয়া হৈ থাকে। এইফালে মই পিঠাগুড়িখিনি দিলোঁ, এইফালে নিমখ দিলোঁ আৰু যিখিনি মছলা মই থৈ দিছিলোঁ সেইখিনিও মই দি দিছোঁ। আৰু এইফালে অকণমান মই বেকিং চ'ডা দি দিছোঁ আৰু অকণমান বেকিং চ'ডা আৰু অকণমান বেকিং পাউডাৰ দি দিছোঁ। দি পেলাই এতিয়া মই গোটেইখিনি মিক্স কৰি লৈছোঁ। যদি আপোনালোকে বনাই খোৱা নাই, এবাৰ বনাই খাবচোন, বহুতেই ভাল লাগে খাই পেলাই। আৰু এনেধৰণে বনালে বহুত দেৰিলৈকে মচমচীয়া হৈ পেলাই ফুলিয়ে থাকিব। আৰু এতিয়া মই অলপ অলপকৈ পানী দি পেলাই মই ঘোলটো বনাই লৈছোঁ। আৰু বহুত দিন আপোনালোকৰ ভিডিঅ' মই চাব পৰা নাই আৰু ময়ো নিজেও ভিডিঅ' দিব পৰা নাছিলোঁ। মোৰ গাটো ইমান ভাল নাছিলে, সেইকাৰণে আজি ভিডিঅ'টো দিলোঁ। আৰু যিসকলৰ ভিডিঅ' মই চাব পৰা নাই আপোনালোকে বেয়া নাপাব। এতিয়া মই ঘোলটো বনাই লৈছোঁ। একেবাৰতে পানীখিনি দি দিলে একদম বহুত পনীয়া হৈ যাব, সেইকাৰণে অলপ অলপকৈ দি পেলাই গুলি ল'ব লাগে। মই এইটো 5 মিনিটমান মই গুলি লৈছোঁ। যিমানে ফেটিব সেইটো সিমানে ভাল হ'ব বৰটো। আৰু অকণমান পানী দি দিছোঁ, নহ'লে আকৌ বেছিয়ে ডাঠ হৈ আছে, সেইকাৰণে এইটো জোখতে ৰাখিলেই হ'ল। আৰু আপোনালোকে যেতিয়া বনাব পিঠাগুড়িটো দিবই, আৰু পিঠাগুড়িটো দিলে মচমচীয়া হয়। এতিয়া মই এপিচ এপিচকৈ মই ইয়াত দি লৈছোঁ। যিমানখিনি ধৰে মই সিমান কিপিচে মই দি দিছোঁ ইয়াতে। দি পেলাই এখন চামুচে মই গোটেইখিনি সানি লৈছোঁ, যাতে বেচনখিনি ধুনীয়াকৈ লাগি যায়। এনেকৈ দি পেলাই মই 2 মিনিটমানৰ কাৰণে ঢাকি থৈ দিছিলোঁ। এতিয়া মই এখন কেৰাহী বহাই দিলোঁ। ইয়াতে মই ৰিফাইন তেলত ভাজিম, সেইকাৰণে মই ৰিফাইন তেল দিছোঁ। আৰু এতিয়া এক পিচকৈ মই দি দিছোঁ। এয়া দেখিছেনে, একদম লগে লগে ফুলিয়ে আহে বৰটো। অলপ সময় আপোনালোকে বেচনটো গুলি পেলাই থৈ দিব। এয়া দেখিছেনে কি ধুনীয়াকৈ ফুলি গৈছে। এইকেইটা মই কাঢ়ি দিছোঁ। এয়া দেখিছে কি ধুনীয়া হৈছে। আকৌ মই দি দিছোঁ 2 পিচ। এয়া দেখিছেনে কিমান ডাঙৰকৈ ফুলিছে। আৰু গৰমে গৰমে ভাতৰ লগত খাবলৈ বহুতেই টেষ্টি হয়। আৰু ঘৰৰে কোমোৰা হয় কাৰণে বহুতেই কোমল আছিলে। সৰু চাইজৰ কোমোৰাটো লৈছিলোঁ মই, এইকেইটাও হৈ গ'ল। এইকেইটাও কাঢ়ি দিছোঁ মই।
এয়া মই আৰু এইখিনিও বনাই ল'লোঁ, গোটেইখিনি মই বনোৱা নেদেখুৱালোঁ আৰু এয়া দেখিছেনে মই এটা ফালি দেখুৱাই দিছোঁ। ইমান ধুনীয়া হৈছে, একদম মচমচীয়া হৈছে। আৰু যদিহে আজি ভিডিঅ'টো চাই পেলাই ভাল পায় তেনেহ'লে লাইক কমেণ্ট এটা কৰিবলৈ নাপাহৰিব। আৰু যিসকলে প্ৰথমবাৰ কাৰণে চাই আছে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।